হেল্ল' ষ্টুডেণ্ডছ ত' যোৱাকালি যদি মেথছৰ এক্সামৰ কথা কওঁ ত' আমি দেখা পাইছোঁ যে বহুতো আউট অফ ছিলেবাছ মানে য'ৰ পৰা দিব নালাগিছিল তাৰপৰা মানে কিছুমান মেথছ দিয়া দেখা গৈছে তো যাৰ ফলত বহুতে কৈছে যে টেন মাৰ্কছ বা থাৰ্টিন মাৰ্কছ তেনেকুৱা কিবা মাৰ্কছ আউট অফ ছিলেবাছ আহিছে এতিয়া আজিৰ ভিতৰত ডিছকাছ কৰিব গৈ আছোঁ যে আউট অফ ছিলেবাছৰ ক্ষেত্ৰত চেবাই কি ষ্টেপ লয় নম্বৰ দিয়ে নে নিদিয়ে বা দিলে কিদৰে দিয়ে সেই গোটেইখিনি কথা ডিছকাছ কৰিম মই গৈছোঁ এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি টু এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি টুটো এনেধৰণৰ চেম ঘটনা এটা ঘটিছিল ছাইন্স এক্সামত ছাইন্স এক্সামৰ এটা কুৱেশ্যন সেই সময়ত কি আছিলে ক'ৰ'ণাৰ টাইম আছিলে ত' কৰোণাৰ টাইমত মানে ছিলেবাছ ৰিডিউচ কৰি দিয়া হৈছিলে ত' যাৰ ফলত কি হৈছিলে সেই এইচ এছ টু থাউজেণ্ড টুৱেণ্টি টুত এটা কুৱেশ্যন আউট অফ চিলেবাছ আহিছিলে মানে ৰিডিউচ ছিলেবাছৰ পৰা আহিছিলে মানে যোনখিনি আহিবলগীয়া নাছিল তাৰপৰা আহিছিলে ত' সেই কুৱেশ্যনটোৰ কাৰণে তোমালোকে পেপাৰ কাটিং মই দেখাম ইয়াত দেখিব পাৰিবা ত' সেই কুৱেশ্যনটোৰ কিন্তু যেতিয়া চেবাই মানে হেৰি কৰিলে যে কুৱেশ্যনটো আউট অফ চিলেবাছ আহিছে তেওঁলোকে কিন্তু নম্বৰ দি দিছে ত' সেই পাৰ্টিকুলাৰ নম্বৰটো দি দিয়ে তো এনেধৰণৰ বেলেগ ঘটনাটো আমাৰ আউট অফ চিলেবাছৰ ক্ষেত্ৰত নম্বৰটো তোমালোকে সকলোৱে পাবা ত' সেইটো লৈ পেলাই টেনশ্যন কৰি লাভ নাই আৰু এটা কথা যে নম্বৰটো দিওঁতে সকলোকে কমন নম্বৰ দিয়ে সেইটো কমন নম্বৰ মানে কি মাৰ্কছটোৰ এডেই কৰি দিয়ে কোনোবাই সেইটো কৰিছে নে নকৰিছে সেইটো নেচায় ডাইৰেক্টলি সেইটো প্লাছ হৈ যায় ত' সেইটো লৈ তোমালোকে একেবাৰে চিন্তিত নহ'বা যদিহে কোনোবাই বহুত আছে ছাত্ৰ ছাত্ৰী যোনে ভাবিছিলে মই এশ পাম কোৱা হৈছে মই লেটাৰ পাম মই ডিষ্টিংশ্যন পাম তো তেওঁলোকে চিন্তা কৰি আছে যে মই এতিয়া মোৰ নহ'ল মই কৰিব নোৱাৰিলোঁ সেইকাৰণে হতাশাত ভুগি আছে কিন্তু এইটো হতাশাত ভুগিবলগীয়া একো নাই যদি চেৱাই যদি সেইটো কিবা ভুল কৰিছে তেওঁটো সেইটো শুধৰাব লাগিবই তেওঁলোকে এইটো শুধৰাবই হা তো গতিকে সেইটো তোমাক চিন্তিত হ'বলগীয়া নাই কাৰণ যদি তোমালোকে এক্সপেক্ট কৰি আছিলা হাণ্ড্ৰেড কিন্তু মোৰ এতিয়া আউট অফ চিলেবাছৰ কাৰণে মই কৰি আহিব নোৱাৰিলোঁ মই এতিয়া এইট্টি পাম পাম লাগি আছে যদি তেওঁলোকে ভুল কৰিছে ছেবাই তোমাৰ যদি একো ভুল নাই তেন্তে তোমালোকে সেইটো নম্বৰ তোমালোকে একদম ধুনীয়া চকু মুদি পাই যাবা সেইটো তোমাক টেনশ্যন কৰিবলগীয়া নাই আৰু মই কৈছোঁৱে বহি ঢিলাকৈ চাব যদি টাফ কুৱেশ্যন দিছে বহি ঢিলাকৈ চাব আৰু তোমালোকে যিমানখিনি নম্বৰ ভাবি আছা এক্সপেক্ট কৰি আছা সিমানখিনি নম্বৰ তোমালোকে পাবা আৰু মই অলৰেডি দেখালোঁ যে আউট অফ চিলেবাছৰ নম্বৰ দিয়ে তোমালোকক সেইটো তোমালোকৰ নিশ্চিন্ত মনে বহি থাকা আৰু ফ'কাছ কৰা নেক্সট এক্সামত বহুতে পঢ়া বাদ দি দিছে মই জানিছোঁ কিন্তু পঢ়া বাদ দিলে কি হ'ব পিছত গম পাবা যে মেথছৰ মোৰ মাৰ্কছটো মোৰ ঠিকে আহিলে হা মাকচ যেতিয়া চাবা যে মেক্সৰ মাৰ্কছ যিমান পাব লাগিছিলে সিমানখিনি আহিছে কিন্তু এতিয়া দেখোন মোৰ পিছৰ এক্সামটো মানে মোৰ ইলেক্টিভত কমি গৈছে কিয় কমিছে মই পঢ়াই নাছিলোঁ এতিয়া ধৰা হিন্দী যাৰ আছে এদিন মাজত গেপ আছে তো তেওঁলোকে কি কৰিব এতিয়া তেওঁলোকে যদি সেইবিলাক কথা ভাবিব তাকে হিন্দী এক্সাম বেয়া হ'ব গতিকে অভাৰেল পাৰ্চেণ্টেজটো কিন্তু কমি যাব গতিকে সেইবিলাক চিন্তা নকৰিবা এতিয়া কিছুমান ষ্টেপ মই কওঁ যদিও তেওঁলোকে দিব কথা কথাখিনি আমি অৱগত কৰাব লাগিব আমি কমেণ্টত বিভিন্ন ইউটিউবৰ কমেণ্টত কমেণ্ট কৰি লাভ নাই আমি কি কৰিব লাগিব আমি এটা প্ৰপাৰ ৱে' ল'ব লাগিব যাতে আমি এই বস্তুটো ইনফৰ্ম কাক কৰিব পাৰোঁ এডুকেশ্যন মিনিষ্টাৰক বা আমি আমাৰ যদি চি এমক জনাব পাৰোঁ সেইখিনি আমি জনাব পাৰোঁ তো তোমালোকে কি কৰিবা তোমালোকে নকৰিবা সেইটো মই ফাৰ্ষ্ট অফৰ এটা কথা কৈছোঁ তোমালোকে নিজে একো ষ্টেপ কৰিব নালাগে যিহেতু এক্সাম চলি আছে একজামৰ পিছত যিহেতু দেখা যাব কিন্তু এই একজামৰখিনি তোমালোকে একো ষ্টেপ ল'ব নালাগে তোমালোকে গাৰ্ডিয়ান মানে তোমালোকৰ ফেমিলি মেম্বাৰ ক'ব পাৰা তোমালোকৰ গাৰ্ডিয়ানসকলক ক'ব পাৰা যে তো এতিয়া তোমালোকে দেখিছা ইমেইল এটা ত' এইটো ইমেইল দিছোঁ মই আমাৰ এডুকেশ্যন মিনিষ্টাৰৰ ত' তোমালোকে তোমালোকে নকৰিবা তোমালোকৰ গাৰ্ডেন বা তোমালোকৰ ফেমিলি মেম্বাৰ দি কৰাবা এটা ইমেইল কৰাবা যে আমাৰ এইটো এইটো কুৱেশ্যন মেছেজটো কিন্তু পূৰা ভালদৰে হ'ব লাগিব যা তাহিখি পেলাই নিদিবা ধুনীয়াকৈ প্ৰপাৰ এটা ৱেত সেইটো বস্তু দিব লাগিব যে ইমান নম্বৰ ইমান নম্বৰ কুৱেশ্যন আমাৰ কি আহিছে কি আহিছে আউট অফ চিলেবাছ আহিছে গতিকে সেইটো অলপ চাব লাগে আৰু চেবাক ইনফৰ্ম কৰিব লাগে বা নম্বৰটো আমাক কি কৰিব লাগে দিবলৈ চেষ্টা কৰিব লাগে এই দিবই লাগিব বা তেনেকুৱা কিনো ৰিকুৱেষ্টিং মুডত তোমালোকে ইমেইলটো লিখিবা তেতিয়া তোমালোকৰ কিন্তু বস্তুটো অকণমান কনচিডাৰ কৰি চাব কিন্তু কোনেও যাতে গালি চালি পাৰি পেলাই নিদিয়ে কোনে যদি বেয়াকৈ কৈ পেলাই ইমেইলবিলাক নিদিয়ে সেইটো মই এটা ৰিকুৱেষ্ট কৰিম কিন্তু বেয়াকৈ ক'লে নিগেটিভ ভাইভ ক্ৰিয়েট হ'ব যাৰ ফলত তোমালোকৰ সেইটো কনচিডাৰ হয়তো নকৰিব পাৰে কিন্তু তোমালোকে কি সেইটো তোমালোকৰ কি কৰিব পাৰা মেইলটো ধুনীয়াকৈ লিখিবা লিখি পেলাই তোমাকে চেণ্ড কৰিব পাৰা তোমালোকে লিখাবা বেলেগ কাৰোবাক দি যাম কাৰণ একজাম চলি আছে যিহেতু মই কৈছোঁ বাৰ বাৰে ত' বস্তুটো সেইটো কৰিব পাৰা আৰু লগতে ফেচবুক পেজ আছে যদি তোমালোকৰ ফেমিলি মেম্বাৰৰ ফেচবুকৰ পেজত গৈ পেলাই আমাৰ আমাৰ ৰুণোজ পেগুৰ আমাৰ মানে শিক্ষামন্ত্ৰীও এটা পেজ আছে তাতো গৈ পেলাই কমেণ্ট কৰিব পাৰা যদি ক'ৰবাত টুইট ইউজ টুইটাৰ ইউজ কৰি আছে তোমালোকে এইবিলাক নকৰিবা বাৰে বাৰে কৈ আছে কিন্তু ত' বেলেগৰ দি টুইটাৰ মানে টুইট কৰিব পাৰা বা ফেচবুক পেজতো তোমালোকে সিহঁতৰ প'ষ্টত কমেণ্ট কৰিব পাৰা ত' তেনেধৰণৰ কামবিলাক কৰি থাকিলে জাষ্ট আমি এটা ইনফৰ্ম কৰিব লাগে কিন্তু অলৰেডি এইখিনি ইনফৰ্মেশ্যন গৈছে কাৰণ নিউজে চিউজে হওক বা ছ'চিয়েল মিডিয়াতে হওক সেইটো বস্তু খুবেই উলিয়াইছে মানে ওলাইছে যে মেথছৰ পেপাৰ টান আহিছিলে আউট অফ চিলেবাছ আহিছে কিছুমান কুৱেশ্যন ত' সেইটো অলৰেডি হয়তো তেওঁলোকে গম পাইছে কিন্তু আমাৰ কৰ্তব্যখিনি আমি কৰিব পাৰোঁ এইখিনি কাম কৰি কিন্তু আৰু এটা বহুতে সেইটো কৈ আছিলে ৰি এক্সামৰ কথা কৈ আছিলে ত' ৰি এক্সামটো কিন্তু আজিলৈকে মই দেখা নাই তেওঁলোকৰ ৰি এক্সাম পাতা কুৱেশ্যন পেপাৰ টান অহাৰ কাৰণে ৰি এক্সাম তেওঁলোকে নাপাতে মাৰ্কছত কনচিডাৰ কৰে ন' ডাউট মাৰ্কছত কনচিডাৰ কৰে কিবা এটা মাৰ্কছ ধৰি দিয়ে কিন্তু ৰি এক্সাম নকৰে গতিকে যদি মাৰ্কছ ধৰি দিয়াটো আমাৰ ভাল হয় নহয় আকৌ এক্সাম দিম আকৌ কেনেকুৱা কুৱেশ্যন কাটে সেইটো আমি ক'ব নোৱাৰোঁ গতিকে সেইটো ধ্যান দিয়া যে এইখিনিখিনি আউট অফ ছিলেবাচ আহিছে গতিকে এইখিনি মাৰ্কছ লাগে তো এইখিনি যদি তোমালোকে কৰা নকৰা মই ভাবোঁ যে তোমালোকৰ মাৰ্কছটো পাবাই পাবই লাগে সেইটো জাষ্ট মই জাষ্ট ইনফৰ্ম কৰিব দিছোঁ অলৰেডি ইনফৰ্মেশ্যন গৈছে বাৰু তোমালোকৰ হয়তো ছেবাৰ এতিয়ালৈকে ন'টিছ অহা নহয় হয়তো আহি যাব পাৰে ন'টিছ বা কাইলৈ হয়তো পেপাৰত বা আজি মই পেপাৰখন চোৱা নাই এতিয়ালৈকে হয়তো আজি পেপাৰত চেবাৰ কিবা ক'ব পাৰে ত' সেইখিনি লৈ চিন্তা কৰিব নালাগে তোমালোকে একজামত ফ'কাছ কৰা নেক্সট এক্সামত ফ'কাছ কৰা চাবা মেথছৰ এক্সাম অৰ্ক ভাল হ'ব চাবা তোমালোকে তোমালোকে চাই লোৱা আজিৰ ভিডিঅ'টো চোৱা চাবা তোমাক মাৰ্কশ্বিটখন চাবা যে মেথছৰ এক্সাম মোৰ ভাল হৈছে মই এনেই চিন্তা কৰি আছিলোঁ এনেকুৱা এটা ফিল আহিব যে মই এনেই চিন্তা কৰি পেলাই কি কৰিলোঁ মোৰ পিছৰ এক্সামটো বেয়া কৰি দিলোঁ গতিকে একেবাৰে চিন্তা কৰিব নালাগে আৰু এটা কথা মই লাষ্ট ভিডিঅ'টো মই কৈছিলোঁ যে বহুতে কমন চাই পেলাই যোৱাৰ ফলত তেওঁলোকে এক্সামটো বেয়া হৈছে আৰু যিসকলে মানে কনচেপ্ট ক্লিয়াৰ কৰি গৈছিলে তেওঁলোকৰ একজাম ভাল হৈছে বুলি কৈছিলোঁ তো সেইটো কমেণ্টত বহুতে কৈছিলে যে মই গোটেই চিলেবাছ কমপ্লিট কৰি গৈছোঁ মোৰ কনচেপ্ট ক্লিয়াৰ আছিল তথাপিও এক্সাম বেয়া হৈছে একচুৱেলি সেই যে এক্সাম বেয়া হোৱাৰ কথাটো মই তেওঁলোকক কৈছিলোঁ যিসকল ছাত্ৰ ছাত্ৰীৰ এক্সাম মানে কি তেওঁলোকে ফেইল কৰা মূৰত আছে কালি এক কুৱেশ্যন পেপাৰখন আহিছে ঠিক আছে কিন্তু সেইখন ফেইল কৰিবলগীয়া নাছিলে কোনোবা হয়তো হাণ্ড্ৰেড পাম বুলি ভাবিছিলে তেওঁলোকে সিহঁতে এইট্টি পোৱাৰ আশা আছে এতিয়া কিন্তু ফেইলটো নকৰে তেওঁলোকে কিন্তু বহুতে কমন চোৱা চোৱাৰ ফলত তেওঁলোকৰ এনেকুৱা অৱস্থা হৈছে তেওঁলোকে এতিয়া পাছ কৰিম নে নাই সেইটো ভাবি উলিবলগীয়া হৈছে তেওঁলোকে সেইটো ভাবি আছে যে মই পাছ কৰিম নে নকৰিম মোৰ দেখোন টেন মাৰ্কছ আহিছে ফিফটিন মাৰ্কচ আহিছে তো তেওঁলোকক আছিলে সেইটো ভিডিঅ' তোমালোকৰ কাৰণে আছিলে যিসকলে কনচেপ্ট ক্লিয়াৰ কৰি গৈছে তো কনচেপ্ট ক্লিয়াৰ কৰি যোৱাসকলে কিন্তু হাণ্ড্ৰেডে পালে হয় যদি ফুল কৰিলেই হয় তেওঁলোকে কিন্তু আউট অফ চিলেবাছ অহাৰ কাৰণে তেওঁলোকৰ কিবা এটা প্ৰব্লেম হৈছে যাৰ কাৰণে তেওঁলোকে হাণ্ড্ৰেড বা এইট্টি পাবলৈ অলপ অসুবিধা হৈছে এতিয়া বৰ্তমান কিন্তু মই ক'লোঁ অলৰেডি যে সেইটো ফিল আপ হৈ যাব জাষ্ট অলপ ৱেইট কৰা অলপ পেচেঞ্চ ৰখা আৰু নেক্সট এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি যোৱা তাৰ ভিতৰত তেওঁলোকে কৰিলোঁ কি পইচি ই কেনা